গুড আফটাৰনুন গাইজ, এইবেলি বিহুতে ঐ আপি, এইটো এটা ধেমেলীয়া মানে প্ৰেম সম্পৰ্কীয় গীত আৰু বহাগ বিহুৰ লগতে সংগতি ৰাখি আমি গীতটো কৰাই গৈছে। গীতটো লিখিছোঁ প্ৰেমৰ অনুভূতি মাত্ৰাত, কিছু কথা প্ৰেমৰো আছে, কিছুমান সংস্কৃতিক লৈও আছে, যেনেকৈ আমাৰ শৰণীয়া কছাৰীসকলৰ বাহ গোসাঁই উৎসৱ। বাহ গোসাঁই উৎসৱৰ কিছু দৃশ্য দেখাম বুলি ভাবিছিলোঁ, সেয়েহে আমি বাহ গোসাঁই উৎসৱৰ দৃশ্যটো দেখাব নোৱাৰিম আপোনালোকক। কিয়, বাহ গোসাঁই উৎসৱটোলৈ শ্বুটিং কৰিব লাগিলে আমাৰ ৰৈ থাকিব লাগিব, এতিয়া ৰৈ থাকিলে আমাৰ গীতটো ইউচন হ'ব, অহা বছৰহে দিব লাগিব। সেয়েহে আমি বাহ গোসাঁই উৎসৱৰ দৃশ্য দেখাব নোৱাৰিম, সেয়ে আমি অন্যান্য দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এই গীতটোত। গীতটো ধৰণে ধৰ আমাৰ শৰণীয়া কছাৰীসকলৰ যেনেকৈ ছোৱালীসকলে যেনেকৈ পদূলিমুখত ৰৈ থাকে বাহ গোসাঁই আহিলে আদৰি নিবৰ কাৰণে, ঠিক তেনেকুৱা 2-3 লাইন তেনেকুৱা কথা লিখিছোঁ, ময়ে লিখিছোঁ। পদূলিমুখতে থাকিমেই ৰৈ, ঠিক তেনেকুৱা ছোৱালীজনী আদৰেৰে ৰৈ থাকিব তেওঁৰ ভালপোৱাজনক, বা কোন হয় তেওঁৰ মন পচন্দ কৰা ল'ৰাজন আহিব পাৰে বাহ গোসাঁইবোৰত ঢল বজাই বজাই যিহেতু আহে। আমাৰ বিহু বুলি ক'লেতো আৰু ৰ'বই নোৱাৰি, আমাৰ গৰু বিহুৰ পৰা আমাৰ ছয় বহাগলৈকে একেলগে গা মন উৰুঙা হৈ থাকে, শৰণীয়া গছাৰীসকলৰ বিশেষকৈ গা মন উৰুঙা হৈ থাকে। কিয়নো কাৰণ আমাৰ বাপতিখন ৰঙালী বিহুৰ লগতে সংগতি ৰাখি আমি বাহ গোসাঁই উৎসৱটি আমি পালন কৰোঁ, আমাৰ হিয়াৰ আমঠু বাহ গোসাঁই উৎসৱ শৰণীয়া গছাৰীসকলৰ। সেয়াহে এই গীতটো বিহুসুৰীয়া আধুনিক গীত হ'ব। ইয়াতে বাহ গোসাঁই উৎসৱৰ কিছু কথা আছে, আৰু তেনেকুৈ আমাৰ সাজপাৰো পৰিধান কৰা গৈছে। ছোৱালীজনীও শৰণীয়া কছাৰী সাজপাৰ, সেউজীয়া সাজপাৰ পিন্ধা গৈছে, আৰু ল'ৰাৰ ক্ষেত্ৰতো আমি কৰিম বুলি ভাবিছিলোঁ, কিন্তু ল'ৰাৰ ক্ষেত্ৰত আমি বিশেষ চেঞ্জ কৰা গৈছে আৰু তেনেকুৱা কৰা নগ'ল। এই গীতটো বহুতখিনি ব্যতিক্ৰমী হ'ব, আৰু আগৰকৈ ভিডিঅ' কৰিছোঁ, আগতে বহুতকেইটা ভিডিঅ' কৰা গৈছে, সেইকেইটা ভিডিঅ'তকৈ এইটো ব্যতিক্ৰমী হ'ব, নতুন ৰূপত পাব আৰু আপোনালোকে। আপোনালোকে চাবলৈ ৰখি থাকক, বহাগ বিহুৰ আগমুহূৰ্তত আপোনালোকে গীতটো পাব, আমি মুকলি কৰি দিম ইউটিউব চেনেলত, আৰু দীপাকৰ MB ইউটিউব চেনেলত চাবলৈ পাব আপোনালোকে ভিডিঅ'টো, অতি সপ্তাহৰ ভিতৰতে আহি আছে। আৰু মোৰ লগত ভাইটি আছে অৰ্ণৱ, ইয়াৰ কেমেৰা কৰিছে, এডিটিং কৰিছে, গোটেই সম্পূৰ্ণ কামখিনি তেওঁৱে কৰিছে আৰু খুব ধুনীয়াকৈ কৰে। আপোনালোকে কেতিয়াবা মাতিব, ভিডিঅ' কৰিব মাতিব, আৰু বিয়া বাৰু থাকিলে কেমেৰা কৰিব মাতিব, ইয়ে মোৰ ভাইটি ধুনীয়াকৈ কৰে আৰু। আৰু লগতে গীতটি আদৰি ল'ব বুলি আশা কৰিলোঁ। আমি এতিয়া কাম কৰি কৰি ভাগৰি গৈছোঁ, যিহেতু এতিয়া 2টা বাজি পাৰে হ'ল, আমি এতিয়া ভাত খাব যাব লাগে, ভাত খাবলৈ মাতি আছে, ভাত খাব যাম আৰু। এতিয়া থাম্বনেইল চামনেইল বনাওঁ, অলৰেডি হৈ গ'ল, আপোনালোকে দেখিব পাব আৰু, এতিয়া দেখিব পাব মানে পাইছে দেখিব। আৰু 10-15 মিনিটৰ ভিতৰত আমাৰ কামিং চন বুলি ট্ৰেলাৰটো আহি আছে, ট্ৰেলাৰটো চাব পাৰিব দীপাকৰ MB ইউটিউব চেনেলত। আমি এতিয়া টাটা বাই বাই বিদায় লৈছোঁ সকলোলৈ, সকলোৰ পৰা আমি ভাত খাবলৈ যাওঁ আৰু, ধন্যবাদ।